ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই আছে, মোৰো ভালে। আজি এটা মই কুকিং ভ্লগ লৈ আহিছোঁ। সেইটো হ'ল এয়া ওলকচু। ওলকচুৰে মাংস বনাম আজি। ওলকচু বহুতো দেখা নাই আৰু খাই পোৱা নাই চাগে, কিছুমানে খাই পাইছে, ময়ো দেখা নাছিলোঁ আগতে। যোৱাবাৰ খাইছিলোঁ ভাদ মাহত, এইবাৰ বনাওঁ ভাবিছোঁ। ভাদ মাহত ওলকচু খাব লাগে, তো মাংসৰে বনাওঁ ভাবিছিলোঁ। তো আৰম্ভ কৰোঁ বনাইছোঁ ৰেচিপিটো। এতিয়া কচুটো চেলাম মই, এতিয়া হাতত পলিথিন কিনি লৈছোঁ, হয়তো খুজোৱাব পাৰে। এয়া কচুটো ডিজাইন নাক কাণ নেজ গোটেই আছে। এতিয়া চেলাম, এয়া কচুখিনি কটা হ'ল। অল কচুখিনি এনেকৈ ডাঙৰ ডাঙৰকৈ পিচ কৰিছোঁ। এতিয়া কুকাৰত মই বইল কৰিব দিওঁ। কুকাৰত পানী দিছোঁ অলপ, সিজাওক। তাৰপিছত মই এতিয়া এয়া পিঁয়াজ, নহৰু আৰু জলকীয়াখিনি মিক্সিত মাৰিম, বিলাহীটো নামাৰোঁ। তাৰপিছত আদা নিদিওঁ, কচু ধৰিলে আৰু দিগদাৰ হ'ব না, আদা দিলে কচু ধৰে, সেইকাৰণে আদা নিদিওঁ। সেইখিনি মিক্সিত মাৰিম। এতিয়া এইখিনি মিক্সিত মাৰি ল'ম, পিঁয়াজ জলকীয়া নহৰু দিছোঁ, বিলাহীটো দিয়ে দিছোঁ, তাৰপিছত অকণমান জিৰা দি দিম, অলপ পানী দি পেলাই মাৰি আছোঁ। এইখিনি সিজোৱা হৈ গ'ল, সিজালোঁ, সিজিছে, এতিয়া উঠাই থৈ দিম বেলেগত। এয়া সিজি গ'ল, সিজিছে এইখিনি। কেৰাহী গৰম হৈছে, এতিয়া তেল দি দিছিলোঁ, গৰম মছলা অকণমান দিছোঁ। এতিয়া মছলাটো দি দিছোঁ, জলকীয়া দি দিছিলোঁ, একেলগে ভাজি দিওঁ। ইয়াত গুড়ি মছলাখিনিও দি দিওঁ, একেবাৰে অকণমান ভাজি আছোঁ। হালধিটো দি দিছোঁ, এতিয়া গুড়ি মছলাবোৰ দিম, ৰেড চিলি, ধনিয়া দি দিছোঁ, জিৰা, মিট মছলা দি দিছোঁ, চিকেন মছলা দি দিওঁ, মিট মছলা আৰু এইখিনি ভাজি অকণমান শুকানকৈ ভাজি দিম। মছলাখিনি ভজা হৈ গ'ল, এতিয়া মাংসটো দি দিওঁ। মাংসটো দি দিছোঁ, এতিয়া লৰাই আছোঁ। এতিয়া নিমখ দি দিছোঁ, লৰাই দিছোঁ। ভাজি অকণমান আকৌ পানী শুকাই গৈছে মছলাটো, ৰবাচত শুকাইছিলোঁ। পিছত কচুটো দিম অলপ পিছত, এনেকৈ ভাজি লওঁ আৰু, জানে ভাজি। তেলটো দিছে, ভাজিছোঁ, এনেকৈ ভাজি লৈ এতিয়া কচুটো দি দিম। খুব ধুনীয়া হৈছে, দেখিছা সজা ভাজি। এতিয়া কচুটো দি দিলোঁ, অলপ ভাজি ল'ম এইখিনিও।
গোটেইখিনি নদ লগাই ভাজিম অকণমান টাইম। কচুটো সিজিছিলে বইল কৰোঁতে, প্ৰায় সিজিছে। ঢাকি থৈ দিওঁ, অকণমান জালুকো বুৰাই দিছোঁ কচুৰ কাৰণে কৰিব বুলি। কচুত অলপ জালুক দিলে বেছি ভাল লাগে। অলপ পানী দিছিলোঁ সিজিব বুলি আৰু কেতিয়াবা। এয়া ওলকচু মাংস ৰেডি হ'ল। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কোনোবাই যদি চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব এটা কৰি দিব, কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি দিব। এতিয়া গুড নাইট দিলোঁ, বাই বাই।